বন্ধুবান্ধীসকল নমস্কাৰ, জয় হিন্দ, জয় অসম। আপোনালোকৰ ওচৰত লৈ আহিছোঁ আজি বহুত বহুত গুৰুত্বপূৰ্ণ ভিডিঅ' এটা। চ' যিসকল মোৰ মৰমৰ বন্ধু বান্ধৱী অসমৰ এ বি ইউ বি ৰিটাৰ্ণ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, প্লিজ কাইণ্ডলি আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, কিয়নো মই অসমৰ কি চিলেবাছৰ ভিতৰৰ বিষয়বস্তুৰ পৰা 50টা ভিতৰত 40টা কুৱেশ্যন, আপোনালোকৰ গুৰুত্বপূৰ্ণ কুৱেশ্যন লৈ আহিছোঁ। আমি আগৰ ভিডিঅ'ত সুধিছিলোঁ যে জয়মতীৰ স্বামীৰ নাম কি আছিল। কম সময়ৰ ভিতৰত যিসকল বন্ধু বান্ধৱীয়ে আগৰ ভিডিঅ'ত এনচাৰ স্ক্ৰিপ্ট ৰিপ্লাই দিছিলে, এইসকল বন্ধু বান্ধৱীৰ মই নাম লৈছোঁ। জি মিউজিক ইণ্ডিয়া, যদি ভিডিঅ'টো চাই আছে আপুনি লাইক এটা দিব। নুপ গেমাৰ আৰু ৰশ্মি বৰা আৰু নীলাক্ষী লাস্কাৰ। চ' আপোনালোকলৈ বহুত বহুত ধন্যবাদ। আমি এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিব লওক। ফাৰ্ষ্ট কুৱেশ্যনটো আলোচনা কৰিম, এনচাৰটো দিয়া আছে আৰু কুৱেশ্যনটো দিয়া আছে। ৰামায়ণটো অসমীয়া প্ৰথম অসমীয়ালৈ কোনে অনুবাদ কৰিছিল? মাধৱ কন্দৰীয়া। নেক্সট কুৱেশ্যনলৈ যাওঁ আমি। নেক্সট কুৱেশ্যন, আপোনালোকে এইবোৰ বিষয়বস্তু বহুত বহুত গুৰুত্বপূৰ্ণ বিষয়বস্তু, মনত ৰাখিব। নেক্সট কুৱেশ্যনলৈ যাম। নেক্সট কুৱেশ্যন, সন্তোষ টপি কি খেলৰ লগত জড়িত? ফুটবল। এনেকুৱা কুৱেশ্যন এটা কাটে, সন্তোষ টপিয়ে হওক বা বেলেগ বিষয়বস্তুৱে হওক, এনেকুৱা এটা কুৱেশ্যন আহে, কোনটো খেলৰ লগত জড়িত, এনেকুৱা এটা বিষয়বস্তু আহে। চ' অলপ গুৰুত্ব দিব। নেক্সট কুৱেশ্যনলৈ যাম আমি। নেক্সট কুৱেশ্যন, বড়োসকলৰ অতি জনপ্ৰিয় বাদ্যযন্ত্ৰ কি? চিপুং। চিপুংটো হৈছে বড়োসকলৰ আটাইতকৈ জনপ্ৰিয় বাদ্যযন্ত্ৰ। এই বিষয়বস্তুটো অলপ গুৰুত্ব দি চাব, কাৰণ এনেকুৱা জনজাতীয় আধাৰত এটা কুৱেশ্যন আহে, এটা নহয় দুটা নহয় তিনিটামান কুৱেশ্যন আহে। চ' জনজাতীয় আধাৰত অলপ পঢ়ি যাব। আজাৰপীৰৰ দৰগাহ কোনটো জিলাত অৱস্থিত? আজাৰপীৰৰ দৰগাহ কোনটো জিলাত অৱস্থিত চাব, শিৱসাগৰত। আজাৰপীৰৰ দৰগাহ শিৱসাগৰত অৱস্থিত, এইটো গুৰুত্ব দি চাব। বহুত বহুত মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইবোৰ। নেক্সট আমি নেক্সটলৈ আহিছোঁ। কিমান চনত কাৰেংঘৰ নিৰ্মাণ কৰিছিল? কিমান চনত কাৰেংঘৰ নিৰ্মাণ কৰিছিল এইটো চাব। 1751 চনত। 1751 চনত অলপ কনফিউজন অপশ্যন দিয়ে, 1761 দিব পাৰে, 1851 দিব পাৰে, অলপ অপশ্যনবোৰ গুৰুত্ব দি চাই যাব। নেক্সট কুৱেশ্যনলৈ যাম আমি। কোন ৰজাৰ ৰাজত্বকালত তলাতল ঘৰ নিৰ্মাণ কৰিছিল? ৰাজেশ্বৰ সিংহৰ দিনত কোন ৰজাৰ ৰাজত্বকালত তলাতল ঘৰ নিৰ্মাণ কৰিছিলে? এনেকুৱা কুৱেশ্যন আহিব, প্লিজ আপোনালোকে কাইণ্ডলি গুৰুত্ব দিব, ভিডিঅ'টো স্কিপ নকৰিব, প্লিজ এনেকুৱা কুৱেশ্যনেই আহিব। কোন ৰজাৰ ৰাজত্বকালত তলাতল ঘৰ নিৰ্মাণ কৰিছিলে, মনত ৰাখিব। গুৱাহাটীত থকা যিটো গুৱাহাটীত যে আছে দীঘলী পুখুৰীটো কোনে খন্দাইছিল? এই বিষয়বস্তুটো আহিব পাৰে। গুৱাহাটীত থকা যিটো দীঘলী পুখুৰী, এইটো কোনে খন্দাইছিল, এইটো আহিব পাৰে। ভগদত্ত, মনত ৰাখিব, এনেকুৱা কুৱেশ্যন আহিবই, চিয়'ৰ কমন কুৱেশ্যন এইবোৰ, এনেকুৱা পেটাৰ্ণেই আহিব। কোন ৰজাই মোগলক মানে গুৱাহাটী আৰু কামৰূপৰ পৰা খেদাইছিল? কোনজন ৰজা? জয়দাস সিংহ, মনত ৰাখিব। কোনজন ৰজাই মানে মোগলক গুৱাহাটী আৰু কামৰূপৰ পৰা খেদাইছিল, এইটো মনত ৰাখিব, জয়দাস সিংহ। আমি নেক্সট কুৱেশ্যনলৈ যাম। নেক্সট, প্ৰথম আহোম আৰু মোগলৰ মাজত যুদ্ধ ক'ত হৈছিল? প্ৰথম যিটো আহোম আৰু মোগলৰ মাজত যুদ্ধ ক'ত হৈছিল, গুৰুত্ব দি চাব। ভৰালীত হৈছিল। অপশ্যন বহুত ছেম অপশ্যন দিয়া থাকে, চ' এইবোৰ অলপ গুৰুত্ব দি চাব। অপশ্যনবোৰ একে নিচিনা লাগে, অলপ কনফিউজন হয়। নেক্সট কুৱেশ্যন আহিছোঁ, গদাধৰ সিংহৰ প্ৰকৃত নাম কি আছিল? গদাধৰ সিংহৰ প্ৰকৃত নাম, এইটো আপোনালোকক উল্টা কিও সুধিব পাৰে। গদাপাণিৰ আন এটা নাম কি আছিল, বা গদাধৰ সিংহৰ আন এটাৰ নাম কি আছিল, বা কোনজন আহোম ৰজাৰ দিনত কোনজন আহোম ৰজাক মানে গদাপাণি বুলি কৈছিল, জয়মতীৰ স্বামীৰ নাম কি আছিল, এনেকুৱা এনেকুৱা কুৱেশ্যন আহিব পাৰে, কনফিউজন। ল'ৰা ৰজা কোন আছিল? ল'ৰা ৰজা আছিল চুলিকপা। চুলিকপাক ল'ৰা ৰজা নামেৰে জনা যায়। চুলিকপাৰ আন এটাৰ নাম কি আছিল? ল'ৰা ৰজা। এনেকুৱা কুৱেশ্যন অলপ কনফিউজন দিয়ে, চ' এইবোৰ অলপ গুৰুত্ব দি চাব। নেক্সটলৈ আহিছোঁ আমি এতিয়া। নেক্সট কুৱেশ্যনটো হৈছে, মোৱামৰীয়া বিদ্ৰোহ কিমান চনত হৈছিলে, আৰু মোৱামৰীয়া বিদ্ৰোহ কিমান চনৰ পৰা কিমান চনলৈ হৈছিলে?
প্ৰথম মোৱামৰীয়া বিদ্ৰোহ কিমান চনত হৈছিলে? এই এনেকুৱা কুৱেশ্যন আহিবই বুলি কৈছোঁ আপোনালোকক, এইবোৰ অলপ গুৰুত্ব দি চাই যাব। মোৱামৰীয়া বিদ্ৰোহ কিমান চনত হৈছিলে, মোৱামৰীয়া বিদ্ৰোহ কিমান চনৰ পৰা কিমান চনলৈ হৈছিলে, মোৱামৰীয়া বিদ্ৰোহৰ সময়ত ৰজা কোন আছিলে, এইবোৰ বিষয়বস্তু চাই যাব। আপোনালোকে গম পায় লাচিত বৰফুকন, নিশ্চয় আপোনালোকে গম পায়। কিন্তু লাচিত বৰফুকনৰ বৰফুকন কোনটো জিলাৰ বা কোনটো ঠাইৰ পৰা মানে বিলং কৰিছিলে এই বিষয়বস্তুটো সুধিব পাৰে। ছ' লাচিত বৰফুকন কলিয়াবৰৰ পৰা বিলং কৰিছিলে, এইটো মন দিব। লাচিত বৰফুকনৰ পিতৃৰ নাম কি আছিল? লাচিত বৰফুকনৰ পিতৃৰ নাম আছিল মোমাই তামুলী বৰবৰুৱা। মোমাই তামুলী বৰবৰুৱা কাৰ পিতৃ আছিল? এনেকুৱা মানে উল্টাকৈ কুৱেশ্যন, অলপ কনফিউজন কুৱেশ্যন দিয়ে। ছ' অলপ গুৰুত্ব দি চাব এইবোৰ বিষয়, এইবোৰ মষ্ট ইম্পৰ্টেণ্ট কমন কুৱেশ্যন, এইটো পেটাৰ্ণতে কুৱেশ্যন আহিব। গিলাজাৰী সন্ধি কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিল? গিলাজাৰী সন্ধি কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিল? আহোম আৰু মোগলৰ মাজত, আহোম আৰু মোগলৰ মাজত কোনটো সন্ধি স্বাক্ষৰিত হৈছিল, এনেকৈও আহিব পাৰে। গিলাজাৰী সন্ধি কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিল, এইবোৰ আহিবই, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, আগৰ বহুত আগত আহিছে। অসুৰালী কোনে নিৰ্মাণ কৰিছিলে? অসুৰালী কোনে নিৰ্মাণ কৰিছিলে? নৰকাসুৰে। নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি আছিল? এনেকুৱা কুৱেশ্যন আহিব পাৰে। নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি আছিলে, এনেকুৱা কুৱেশ্যনবোৰ আপোনালোকে চাই যাব। অসুৰালী কোনে নিৰ্মাণ কৰিছিলে? নেক্সট কুৱেশ্যনলৈ আহিছোঁ আমি। প্ৰাগজ্যোতিষপুৰ ৰাজ্যৰ ৰাজধানী কি আছিল? প্ৰাগজ্যোতিষপুৰ ৰাজ্যৰ ৰাজধানী আছিল, প্ৰাগজ্যোতিষপুৰে আছিলে। ছ' এনেকুৱা অলপ অপশ্যনবোৰ অলপ একে একে নিচিনা দিব পাৰে, অলপ অলপ কিন্তু কনফিউজন থাকি যায়, মানে কনফিউজন নিচিনা বিষয়বস্তু ভিতৰত মানে হেৰি কৰি দিয়ে। বস্তুটো আগত পাই আহিছিলোঁ বাট অলপ কনফিউজ হৈছে, তেনেকুৱা কুৱেশ্যন দিয়ে। আহোমৰ প্ৰথম ৰজা কোন আছিল? আহোমৰ প্ৰথম ৰজা কোন আছিল? চুকাপা, চুকাপা আছিল আহোমৰ প্ৰথম ৰজা। ছ' আপোনালোকে এইটো গুৰুত্ব দি চাব, আহোমৰ বিষয়বস্তুটোতো তাৰ পৰাতো মাষ্ট বি কুৱেশ্যন আহিবই। আহোমৰ ৰাজত্বকাল, অসমত আহোম ৰাজত্ব কিমান কেনেকৈ কৰিছিলে, এইবোৰ বিষয়বস্তু আপোনালোকে পঢ়ি যাব। কিমান চনত চুকাপা অসমলৈ আহিছিল? এইটো এটা বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন, কিমান চনত চুকাপা অসমলৈ আহিছিল? বহুত দীঘল কুৱেশ্যন নাহে, ইমানো দীঘল কুৱেশ্যন নাহে, এনেকুৱা সৰু সৰু কুৱেশ্যন আহিব, এনে সৰু সৰু কুৱেশ্যনে আপোনালোকক কনফিউজনত পেলাব পাৰে, চনবোৰ কিন্তু কনফিউজ কৰায়। চুকাপাই কিমান চনত চৰাইদেউ ৰাজধানী পাতিছিল, এইটো আহিব পাৰে। চুকাপাই কিমান চনত চৰাইদেউত ৰাজধানী পাতিছিল, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, চুকাপাই কিমান চনত চৰাইদেউত ৰাজধানী পাতিছিল? অসমত কিমান চনৰ পৰা আহোম ৰাজত্ব হৈছিলে, এই ৰাজত্বৰ সময়ছোৱা আপোনালোকে গুৰুত্ব দি চাব, আৰু ইংৰাজ ৰাজত্বকালৰ বিষয়বস্তুটো গুৰুত্ব দি চাব। কাক ভগা ৰজা ৰূপে জনা যায়? চুৰাম্পা। এইবোৰ বিষয়বস্তু চাই যাব, আহোম ৰাজত্বটো বহুত গুৰুত্বপূৰ্ণ, ইংৰাজ ৰাজত্বটো বহুত গুৰুত্বপূৰ্ণ, ইংৰাজ আৰু আহোমৰ মাজৰ যিটো বিষয়বস্তু, এইটো বিষয়বস্তু মাষ্ট বি এক্সামিনাৰে কুৱেশ্যন এটেম্প কৰে। নৰিয়া ৰজা বুলি কাক জনা যায়? নৰিয়া ৰজা বুলি কাক জনা যায়? এইটোতো বহুত গুৰুত্বপূৰ্ণ বিষয়বস্তু, ভিতৰৰ বিষয়বস্তু, চিলেবাছৰ ভিতৰৰ বিষয়বস্তু। নৰিয়া ৰজা বুলি কাক জনা যায়? এই কুৱেশ্যনবোৰ মই ভিতৰৰ বিষয়বস্তুৰ পৰা কাটি উলিয়াই দিছোঁ, আপোনালোকক অলপ গুৰুত্ব দি চাব। ৰামচৰিতমানস কোনে ৰচনা কৰিছিলে? তুলসীদাস, তুলসীদাসে ৰামচৰিতমানস কোনে ৰচনা কৰিছিলে? তুলসীদাসে ৰচনা কৰিছিল। আমাৰ ইণ্টাৰভিউ হোৱাটছএপ গ্ৰুপত থকা যিসকল বন্ধু বান্ধৱীও ভিডিঅ'টো চাই আছে, আপোনালোকে এইটো ৰিভাইজ কৰিব পৰা হ'ব মই, কাৰণ অলৰেডি এক্সামত এইবোৰ কুৱেশ্যন এটেম্প্ট কৰাইছোঁ আপোনালোকক। শংকৰদেৱৰ এজন বিখ্যাত মুছলমান ভক্ত কোন আছিল? এইটো চান্দহা, এইটো আপোনালোকে মানে আগত এই এনেকুৱা কুৱেশ্যন আহিছে, এনেকুৱা কুৱেশ্যন পেটাৰ্ণ আহিছে, ছ' মাষ্ট বি এইবোৰ আহিব পাৰে। মানে ঊনৈছশ ত্ৰিছ চনত হোৱা যিটো দাণ্ডি মাৰ্চ, কোনজন অসমীয়াই ভাগ লৈছিল, এনেকুৱা এটা কুৱেশ্যন এটেম্প্ট কৰিলে আপোনালোকৰ নিশ্চয় কনফিউজন আহে। 1930 চনৰ যিটো দাণ্ডি মাৰ্চৰ যিটো বিষয়বস্তু আপোনালোকে পাইছে, কিন্তু কোনজন আছিল? লীলাধৰ বৰুৱা। কোনজন ৰজাই বৰফুকন পদটো সৃষ্টি কৰিছিল? প্ৰতাপ সিংহৰ দিনত। ছ' এইবোৰ গুৰুত্ব দি চাব, প্ৰতাপ সিংহৰ দিনত বৰফুকন পদটো সৃষ্টি কৰিছিল। বাল গংগাধৰ তিলকে প্ৰকাশ কৰা সংবাদ পত্ৰখনৰ নাম কি আছিল?
এইটো সুধিব পাৰে, মাষ্ট বি মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। চ' কেশৰীটো আপোনালোকে নিশ্চয় গম পায়, কেশৰী এই বিষয়বস্তুটো বহুত বহুত গুৰুত্বপূৰ্ণ, এইবোৰ বিষয়বস্তু বহুত। আৰু এটা প্ৰেজেণ্ট মানে বৰ্তমান চলি থকা কিছুমান কুৱেশ্যন আহিব পাৰে, বৰ্তমান গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশজনৰ নাম কি হ'ব পাৰে, এইটো পঢ়িব আপোনালোকে। বৰ্তমান গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশজনৰ নাম কি, বৰ্তমান এ পি এছ চিৰ কিছুমান কুৱেশ্যন সুধিব পাৰে। ভূপেন হাজৰিকা সেতু দলঙৰ দৈৰ্ঘ্য কিমান, এইটো আগৰ কুৱেশ্যন আহিছে, কোনোবাই যদি এক্সাম আগত দিছিলে আপোনালোকে সুধিব পাৰে, এইটো মাষ্ট বি আগৰ এক্সামত আহিছে এনেকুৱা কুৱেশ্যন। আৰু এনেকুৱা এই ভূপেন হাজৰিকা দলং কোনটো নদীৰ ওপৰত অৱস্থিত, এনেকুৱা এনেকুৱা কুৱেশ্যন আহিছে আগত। চ' বন্ধু বান্ধৱীসকল, মাউণ্ট এভাৰেষ্ট ক'ত অৱস্থিত এইটো আহিব পাৰে, কোনটো ৰাষ্ট্ৰত অৱস্থিত এনেকুৱা কুৱেশ্যন আহিব পাৰে। চ' বন্ধু বান্ধৱীসকল, এইবোৰ অলপ গুৰুত্ব দিব, কাৰণ মই গুৰুত্বপূৰ্ণ প্ৰশ্নই আপোনালোকৰ ওচৰত লৈ আহিছোঁ। গোটেই বিষয়বস্তুৰ ভিতৰৰ পৰা যিটো গুৰুত্বপূৰ্ণ বিষয়বস্তু পঢ়ি পঢ়ি আপোনালোকক উলিয়াই দিছোঁ। বুহিডিং কোন নদীৰ উপনৈ, বুহিডিং নদীৰ উপনৈটো হৈছে ব্ৰহ্মপুত্ৰ। এনেকুৱা এটা মানে বহুত দীঘল দীঘল কুৱেশ্যন নাহে, এনেকুৱা শ্বৰ্ট শ্বৰ্ট কুৱেশ্যন আহিব, কাৰণ এটা পেপাৰত দীঘল ইমান দীঘল দীঘল কুৱেশ্যন কাটিবলৈ ইমান স্পেচ নহয়, কাৰণে এনেকুৱা শ্বৰ্ট শ্বৰ্ট কুৱেশ্যন আহিব, অলপ কনফিউজন কুৱেশ্যন আহে। কোন চনত শৰাইঘাট যুদ্ধ সংঘটিত হৈছিল, কোন চনত শৰাইঘাট যুদ্ধ সংঘটিত হৈছিল আপুনি জানে, 1671 চনত, বাট অলপ কনফিউজন দিয়ে কুৱেশ্যনবোৰ, কুৱেশ্যনবোৰ কনফিউজন দিয়ে। বি অপশ্যন আহিব পাৰে 1761 দিব পাৰে, 1681, এনেকুৱা অলপ কনফিউজন কুৱেশ্যন দিয়ে। অসমৰ প্ৰখ্যাত উমানন্দ মন্দিৰ কেতিয়া নিৰ্মাণ কৰা হৈছিল, নিশ্চয় আপোনালোকৰ মনত আছে, বাট এই অপশ্যনবোৰত আপোনালোকৰ অলপ কনফিউজন হয়। মইতো এইটো পঢ়ি পাইছোঁ 1694ত, বাট ইয়াত 1794 দিব পাৰে, 1894ও দিব পাৰে, 1916 বুলিও দিব পাৰে। চ' এইটো কনফিউজন থাকে। সকল লাষ্টত এটা কুৱেশ্যন সুধিম, টেলিফোন আৰু টেলিগ্ৰাফ সেৱা অসমত কিমান চনত প্ৰচলিত হৈছিল, আপোনালোকে কমেণ্ট বক্সত কমেণ্টিং কৰিব, মই নেক্সট ভিডিঅ'ত আপোনালোকৰ নাম ল'ম, যিসকল কম সময়ৰ ভিতৰত কমেণ্ট বক্সত জনায়। টেলিফোন আৰু টেলিগ্ৰাফ সেৱা অসমত কিমান চনত প্ৰচলিত হৈছিল আপোনালোকে কমেণ্ট বক্সত জনাব।